Hi guys, welcome to my YouTube channel. মোৰ YouTube চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। মিক্স অনিতা ক্ৰিয়েশ্যনৰ সকলো ভিউৱাৰ্ছলৈ আৰু অসমবাসীৰ সমূহ ৰাইজলৈ ৰঙালী বিহুৰ বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আশা কৰোঁ এই বিহুৱে যাতে সকলোৰে সুখ শান্তি কঢ়িয়াই আনে তাৰে কামনা কৰিলোঁ। ৰঙালী বিহু উপলক্ষে লাও পোল্লা পিঠা বনালোঁ আজি। গতিকে ভাবিলোঁ এই পিঠাটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। তেন্তে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। লাও পোল্লা পিঠা বনাবলৈ মই প্ৰথমতে এনেকৈ ৰঙালাওখিনি সৰুকৈ কাটি লৈছোঁ। ইয়াতে মই মিডিয়াম চাইজৰ এটা ৰঙালাও লৈছোঁ। কেৰাহীটো গৰম হ'বলৈ দি মই ইয়াতে 2 গিলাচ পানী লৈছোঁ। আপোনালোকে পৰিমাণ অনুযায়ী ল'ব। এতিয়া ইয়াতে কাটি লোৱা ৰঙালাওখিনি বহাই দি এইখিনি সিজিবৰ কাৰণে মই ৰাখি দিম। ৰঙালাওখিনি সিজিবৰ কাৰণে মই ইয়াতে এখন ঢাকোন মাৰি দিছোঁ। কিছু সময়ৰ পিছত মই ঢাকোনখন গুচাই চালোঁ, ৰঙালাওখিনি ধুনীয়াকৈ সিজি আছে। এতিয়া মোৰ ৰঙালাওখিনি সিজি গ'ল। ৰঙালাওখিনি মোৰ সিজাই লোৱা হ'ল। এতিয়া এইখিনি ৰঙালাও পিঠা বনাবৰ কাৰণে ৰেডি হ'ল। ৰঙালাওখিনি ঠাণ্ডা কৰি ইয়াতে মই উলিয়াই লৈছোঁ। এতিয়া ইয়াতে মই চাউলৰ গুড়া লৈছোঁ 2 বাটি। চাউলৰ গুড়াখিনি মই লাৱাই লৈছোঁ। এতিয়া এইখিনি ভালদৰে মিক্স কৰি ল'ম। প্ৰথমতে মই এনেকৈ মিক্স কৰি লৈছোঁ। চাউলৰ গুড়াখিনি মই লাৱাই লৈছোঁ। আপোনালোকে ৰ'দ থাকিলে ৰ'দতো দি ল'ব পাৰে। ইয়াত অলপকৈ গুড়া দি এইখিনি মিক্স কৰি ল'ম। আৰু ইয়াতে এচামুচ আৰু অলপ নিমখ দিছোঁ। আপোনালোকে প্ৰয়োজন অনুসৰি দিব। আপোনালোকেও গুড়াখিনি একেবাৰতে দি নল'ব, অলপকৈ দি এইখিনি মিক্স কৰি ল'ব। এই মিক্সখিনি বেছি টান নকৰিব, অলপ ঢিলাকৈ ৰাখিব, তেতিয়া পিঠাকেইটা টান নহয়। এতিয়া এইখিনি মই ভালদৰে হাতেৰে মিক্স কৰি ল'ম, কাৰণ হাতেৰে মিক্স কৰি ল'লে ভাল হয়। এয়া মোৰ মিক্স কৰা হৈ গ'ল। এইখিনি পিঠা বনাবৰ কাৰণে ৰেডি হৈ গ'ল। চাওকচোন, এইখিনি মই বেছি টাইট কৰা নাই, ঢিলা কৰি ৰাখিছোঁ। এতিয়া পিঠা ভাজিবলৈ মই ইয়াতে কেৰাহীটো গৰম হ'বলৈ দিছোঁ। আৰু আনফালে এয়া পিঠা বনাই আছোঁ, এনেকৈ গোল কৰি। এনেকৈ গোল কৰি মই পিঠা বনাই আছোঁ। ইয়াতে মই কেইটামান পিঠা বনাই লৈছোঁ। এতিয়া এই পিঠাকেইটা মই ভাজিম। এইকেইটা ইয়াতে তেলখিনি গৰম হোৱাৰ পিছত মই পিঠা বহাই দিলোঁ। এয়া এটাকৈ পিঠা বহাই দিছোঁ। পিঠাকেইটা ভাজোঁতে মই গেছটো লো মিডিয়ামত ৰাখিছোঁ, কাৰণ নহ'লে পিঠাকেইটা জ্বলি যাব। সেইকাৰণে এতিয়া মই পিঠাকেইটা ওলোটাই দিম। এটাকৈ গোটেইকেইটা ওলোটাই দিম। গোটেইকেইটা ওলোটাই দিয়া হৈ গ'ল মোৰ। এতিয়া আনটো ফালে আৰু এবাৰ ওলোটাই দিম। এনেকৈ গোটেইকেইটা পিঠা ভাজি ল'ম। আপোনালোকেও এনেকৈ গোটেইকেইটা পিঠা ভাজি ল'ব।
পিঠাকেইটা মোৰ ভজা হ'ল। এতিয়া গোটেইকেইটা এটা এটাকৈ নমাই আনিম। পিঠাকেইটা মই ৰংচোৱা হোৱালৈকে ভাজি লৈছোঁ। এইকেইটা ভাজি লোৱা পিঠা মই আপোনালোকক দেখুৱাইছোঁ। এয়া আৰু আনটো চুলাত মই এগিলাচ পানী দিছোঁ। এতিয়া ইয়াতে গুড়খিনি দি দিম উতলিবলৈ। আপোনালোকে আপোনালোকৰ প্ৰয়োজন অনুসৰি গুড় দিব। এতিয়া এইখিনি 10-20 মিনিটলৈ উতলিবলৈ ৰাখি দিম। গুড়খিনি ধুনীয়াকৈ উতলিছে আৰু গুড়খিনি ধুনীয়াকৈ ডাঠ হৈছে। ইয়াতে পিঠা দিবৰ কাৰণে ৰেডি হৈ গ'ল। এতিয়া মই গুড়খিনিত এটা এটাকৈ গোটেইকেইটা পিঠা দি ল'ম। এয়া পিঠাকেইটা দিয়া হোৱাৰ পিছত মই গেছটো অফ কৰি দিম। গেছটো অফ কৰি দিলোঁ। এতিয়া মোৰ পিঠা ৰেডি হৈ গ'ল। পিঠাকেইটা অলপ লৰাই দিছোঁ। এতিয়া মোৰ পিঠাকেইটা ৰেডি হ'ল। এয়া লাও পুল্লা পিঠা ৰেডি হ'ল। যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।